মনলৈ এইবোৰ কথা কিয় আহে? কেনেবাকৈ মোবাইলত ৰাগিনীয়ে মোবাইলটো চোৱাই নাই। তাই কল কেনেকৈ কৰে সেইটোও নাজানে। মেছেজবোৰ মায়ে পঠিয়াইছিল। হোৱাট? ৰাগিনী? মা, মই ৰাগিনীক ভেকুৱাম ক্লিনাৰ কেনেকৈ ইউজ কৰিব লাগে তাকে শিকাই আছিল। কি শিকাইছা? দেখিছোহি। লেতেৰা হোৱা কাগজ আৰু লেতেৰা হোৱা মন ইমান সহজতে চাফা নহয় ৰাগিনী। ৰাগিনী, তুমি যোৱা। মা, এনেকৈ ক'লা যে তুমি? মই ৰাগিনী শিকাই থাকোঁতে বেলেঞ্চ হেৰুৱাই কাগজখিনি উৰিছিলে, সেইবুলি তুমি ইমান বেয়াকৈ ক'লা যে? অ, এতিয়া মানে নিজৰ ঘৰত মই কেনেকৈ কথা ক'ব লাগিব তোমাৰ পৰা শিকিব লাগিব। মই সেইটো কোৱা নাই মা, তুমি মোৰ প্ৰতিটো কথাতে ভুল কিয় বুজা? ৰাগিনী বৰ সহজ সৰল ছোৱালী, তাইৰ মনত কোনো লেতেৰা নাই আৰু আনৰো নাই বুলিয়েই ভাবে। সেইকাৰণে মই তুমি তাইক মোবাইলটো কিয় দিছিলা সেইটো জানিও মই একো কোৱা নাই, নহ'লে তাই মানুহক বিশ্বাস নকৰা হ'ব আৰু এবাৰ বিশ্বাস ভাঙি গ'লে বিশ্বাস ঘূৰাই পোৱাটো টান। মা, আজি সম্পূৰ্ণ দুমাহ মানেই হ'ল, জাননে ৰমলা? কিহৰ দুমাহ? মোৰ মইনাই মোক এৰি জোঁৱাই ঘৰলৈ যোৱাৰ কথা কৈছোঁ। হয় দে, সময়বোৰ দেখোন তেজি ঘূৰাৰ দৰে দৌৰে। কেনেকে যে তাই নোহোৱাকে ইমান দিন পাৰ কৰিলোঁ গমেই নাপালোঁ। গম তয়ো পা ময়ো পাওঁ। ৰাতি যেতিয়া ভাত গৰা মুখলৈকে লৈ যাওঁ তেতিয়া মইনাৰ মুখখন মোৰ চকুৰ আগত ভাঁহি আহে। খাবলৈ মন নোযোৱা হৈ যায়ো। এবাৰ খবৰ লৈ আহিবি নেকি? মই গ'লে লৈ থোৱা কামটো নহ'বগৈ নেকি? তয়ে গৈ নহ'লে খবৰ এটা কৰি আহিবিগৈ। হ'ব দে, ময়ে যাম। এনেও তাইক কেতিয়া চাওঁ কেতিয়া চাওঁ লাগিয়ে আছে মনটোত। পিছে অকলে যাম কেনেকৈ? ক'ৰবাত গৈ ক'ৰবাত ওলাম বা? ইমান দূৰ ৰাস্তা, দীঘল বাট,
মই রূপমক কই দিম সিউ যাব সি গুয়াহাটি লৈ কেবাবারু গৈছে নহয় সি উলিয়াব পারিব মই সারক খুদি ভালদরে ঠিকনাটো রাখি থম তহত কালি লৈকে যাবি কালিয়ে রাতি তো তেনে হলে মোর হুয়াই নহব বরপিঠা বনাব লাগিব তাই আরো গুড়া সান্দ খাই বর ভাল পায় লৈ যাম গুহাটিয়া মানুহ খুৱাই আহিম বাপেকে সিহঁতে এইবোৰ খাব জানো কিয় নাখাব তই কালি পাৰি পাৰি খাব তই চাহ খা আজি কিন্তু ভাত দেৰি হ'ব মই পিঠা পনা এইগিলা বনাই তাৰপিছতে ভাতকেইটা বনাম ইমান বেছি ফূৰ্তি নকৰিবি নেকি ৰমলা কাক বিচাৰিছিলে এইজনীয়ে কেনেবাকৈ ৰোডৰ ৱাইফ নহয়তো ঠিক এইজনীয়ে মালিকনিক মাত মুখলৈ কি চাই আছ তই এইখন ঘৰলৈ নতুনকৈ আহিছ ন ক'ত ঘৰটোৰ দৰমহা কিমান পাৱ দেখাটো বেয়া নহয় ঐ মোৰ ঘৰলৈ কাম কৰিবলৈ যাবি মোক খুব ভাল কাম কৰা ছোৱালীজনী লাগে অ' মুখেৰে নামাত দেখোঁ মনালিছা ভাল তোমাৰ মোৰ ভাল বেয়া সুধিব নালাগে নিজৰ বেয়াবোৰ হজম কৰিবলৈ ৰেডি হোৱা মোক ঠগিব খোজা হাজবেণ্ডকো মোক ক্ষমা কৰা তোমালোক কোন চোৱা মনালিছা আমি নিৰুপায় মইতো চেষ্টা কৰিছিলোঁৱেই কিন্তু নোৱাৰিলা এক মিনিট তোমাৰ বোৱাৰীজনীক মাতা যিজনীৰ কাৰণে ৰদে মোৰ ছোৱালীজনীক ৰিজেক্ট কৰিলে বোৱাৰীৰ লগত তুমি কথা পাতিয়ে আছিলা দেখোন কথা পাতি আছিলোঁ মানে এইজনীয়ে তোমালোকৰ বোৱাৰী মই আকৌ কাম কৰা ছোৱালী বুলিহে ভাবিছিলোঁ দেহি বেচেৰিয়ে কান্দিব এতিয়া নাকান্দিবা অ নাকান্দিবা আৰু বহুত বেছি কন্দাৰ সময় আহিব ইমান সৰু কথাত কান্দি চকু পানীবোৰ খৰচ নকৰিবা জমা ৰাখা তোমাৰ লগত মোৰ কোনো চিধাকৈ শত্ৰুতা নাই কিন্তু তোমাৰ বাবে মোৰ ছোৱালীজনীয়ে পাবলগীয়া সুখখিনি নাপালে কেনেকৈ তোমাক ক্ষমা কৰোঁ কোৱা কিন্তু শাস্তি তুমি পাবাই সেইটো নিশ্চিত এনেকৈ মুডত কথা কৈছা যে মাৰিবা মাৰা বাবা নাপায় নাপায় মাফ কৰি দিব মাফ কৰি দিব বুঢ়ি ওলা আ
ক'ত গৈছা? উৰি গৈছা? হা? মাৰি পালোছে। পেহি, মনে মনে থাক। মানুহবোৰে চাই আছে। এই যা, মই একো বিয়া কথা কোৱা নাই নহয়। কিয় ভৰিটো ভাঙিলে হয়? এই, মই একো বিয়া কথা কোৱা নাই যৌ। মানুহৰ গাৰ ওপৰত দি চলাই যাব নেকি? হা? আও পেহি। আহা, ইমান জুৰিকে যায়। গাড়ী বেখনে দেখে নেকি? অটো এখনকে ধৰু ৰ। অটো এড্ৰেছটো ক'লে? নাজাং নাজাং। অটোত নাজাং। অটো এতিয়া এনেকৈ মূৰ্তি ধৰি থাকিবানে? আলহীলে চাহ বনাবা। হাঁহিলা যে? এইজনীক তুমি বোৱাৰী বুলি একচেপ্ট কৰিছা? ডিছগাষ্টিং। মই একচেপ্ট কৰা নাই। সেইজনীক কেনেকৈ ঘৰৰ পৰা উলিয়াই পঠিয়াব পাৰি তাৰহে প্লেন কৰি আছোঁ। কিন্তু আমাৰ এই বেদলাক তিনিবাৰকৈ প্লেন ফেইল হৈছে। এইজনী ছোৱালীক ঘৰৰ পৰা খেদি পঠিয়াবলৈ তোমালোকৰ প্লেন ফেইল হৈছে? মোক এৰি দিয়া, মই দুদিনত ঘৰৰ পৰা ওলাই যাবলৈ বাধ্য কৰাওঁ। তুমি এইবোৰত সোমাব নালাগে। ঘৰ ধৰ কৰিলে প্ৰব্লেম হ'ব। ধৈৰ্য ধৰা। মই লাহে লাহে ৰোদ আৰু ৰাগিনীৰ মাজৰ ভালপোৱা নোহোৱা কৰি পেলাম। ঘিণ কৰিব ৰোদে ৰাগিনীক। মোক ভাল লগাবলৈ কৈছা নে সঁচাকৈ? তোমাক ভাল লগাই মই কি কৰিম? মোক এইদৰে বোৱাৰীৰ পৰা মুক্তি লাগে। বাচ ৰাগিনী, ঐ ৰাগিনী, দিয়েনি, নমস্কাৰ। ইমান ডাঙৰ ঘৰ, আমাৰ গাঁৱৰ সুন্দৰতা সুলতা থাকিব পাৰিব নহয়। বুইবিয়া নিজৰ ঘৰেই যেতিয়া বহ বহ বহ। নীলাক্ষী, এইবোৰ কি? আপোনালোক এনেকৈ চিধাই আহি বহি দিলে যে? ই পিয়নী, আপুনি মোক চিনি পোৱা নাই? কইনা থব আহিছিলোঁ যে, ৰাগিনী পেহীয়ে। অ', আপুনি ৰাগিনীৰ পেহীয়ে? এতিয়া চিনি পালে? পিছে আপুনিনো কোন? আপুনি অলপ আগতে যে এখেতক বিয়নী বুলি মাতিছিল, মই এখেতৰ বিয়নী। আপোনাৰ আৰু এটা ল'ৰা আছে নেকি? নহয়, ল'ৰা এজনেই। ৰোদ, ৰোদলৈ মোৰ ছোৱালীক বিয়া দিম। কি যাতা কথা কবলৈ আহিছে আপুনি? মোক এনেকৈ কথা কবলৈ তুমি কোনহে? ৰাগিনীৰ ককায়েক মই। এনেকৈ মুদত কথা কৈছা যে মাৰিবা, মাৰা। বাবা, নাপাই নাপাই, মাফ কৰি দিব, মাফ কৰি। হাই বুঢ়ি, ওলা। পেহী, মোৰ পেহীক এনেকৈ গতিয়াবলৈ আপুনি সাহস ক'ত পালে? ৰোদ, আচলতে কথা, প্লিজ মা কওক, ক'ত সাহস পালে? তুমি কাক এনেদৰে কথা কৈছা জানানে? জানো, এজনী অত্যন্ত স্বাৰ্থপৰ, মানসিক সন্তুলন হেৰুৱা মানুহৰ সৈতে। ৰোদ, আপোনাৰ দৰে অভদ্ৰামী কৰি আপোনাক গতিয়াৰ বাহিৰ কৰি দিয়াৰ আগতে ওলাই যাওক। তুমি ভাল কাম নকৰিলা, মই কৈছো তুমি ভাল কাম নকৰিলা। ৰাগিনীক লৈ তোমাৰ অহংকাৰ নহয়? ৰোদৰ জীৱনৰ ৰাগিনী মই নোহোৱা কৰি দিম। বাধা দি চাই লোৱা। মানুহজনী কোনো? পাগলী। পাগলী, পিংকিহঁতৰ খবৰ কচোন, মোৰ কথা সুধেনে? সিহঁতৰো ভালেই, চন্দাৰ বিয়া ঠিক হৈছে। সঁচা? নৱ, কি কৰিছা এইবোৰ?
ৰাগিনী। কোন আহিছে চোৱাচোন? জানো, আলহী আহিছে, মই চাহ বনাইছোৱেই। এবাৰ ভালদৰে চোৱাচোন। এতিয়া মই ইয়াত নথকাই ভাল হ'ব নেকি? পেহীয়ে কৰো ভতিজাকে অলপ কান্দি লওক। তই অকলে আহিছ? কিনো কথা কৈছ? ইমানটো গুৱাহাটীটো অকলে অকলে আহিব পাৰিম নেকি? হা, ৰূপমক লৈ আহিছো। কি, ৰূপমো আহিছে? আগিলিতো সলনিয়েই হোৱা নাই। সৰুৰে পৰা ৰূপম আৰু তাই দুইটাই দুইটাৰ কাৰণে একেবাৰে পাগলা হৈ থাকে নহয়। ভগৱানে যি কৰে ভালৰ বাবেই কৰে। মই ৰাগিনীক বিয়া কৰালে কি দিব পাৰিলোঁ হয়? এতিয়া তাই ইয়াত ৰাজৰাণী হৈ আছে, ইমান ধনী ঘৰ। ঐ পাগল, কি চাইছ এনেকৈ? নাই, এনেই পাগলটো লাজ কৰিছে। চা, মোলৈনো তই লাজ কৰনে? তোৰ খবৰ ক, কি কৰি আছ এতিয়া? বাঁহি বজাই বজাই গৰুকে চৰাই আছো। পিংকিহঁতৰ খবৰ কচোন, মোৰ কথা সুধেনে? সিহঁতৰো ভালেই, চন্দাৰ বিয়া ঠিক হৈছে। সঁচা? নৱ, কি কৰিছা এইবোৰ? কি হ'ল ভণ্টি, কি কৰিলো মই? অ' মাই গড, এক্টিং চোৱা, কি কৰিছা নিজে চোৱা। এনেকৈ এজন অন্য ডেকা ল'ৰা ঘৰত সোমাই লৈ হাতত ধৰি আছে যে, শুনি তহঁতে যিমান বিচাৰিছিলি সিমানেই দিছো। আমিও আপোনাৰ কামটো হ'ব বুলি কথা দিছো, হ'ব। তহঁতে মানুহটো আধা মৰা কৰ বা মাৰিয়ে পেলাওঁ, সেইটো তহঁতৰ কথা। মোৰ কথা হ'ল, গোস্বামীয়ে ছাবমিট কৰিবলৈ লৈ অহা টেণ্ডাৰৰ ফাইলটো মোক লাগিব। সি অহা ৰাস্তাটো আৰু গাড়ীৰ নম্বৰটো আমাক দিয়ক। হৈ যাব, ঠিক আছে, ময়ো আঁতৰত ৰৈ চাই থাকিম। আপুনি আমাৰ লগত থাকি ৰিস্ক ল'ব নালাগে, ঘৰলৈ যাওক, ৰিজাল্ট পাই যাব। এইটোৱে মোৰ খুব বেয়া স্বভাৱ, মই আনৰ ওপৰত কাম এৰি দি ৰিলেক্স হ'ব নোৱাৰোঁ। নিজ চকুৰে দেখিলেহে মই শান্তি পাওঁ। টেনচন নল'বা, মই এনেই ৰৈ থাকিম, কিন্তু চাই থাকিম। জনাকি কাৰেং, লিখি যাওঁ শুনোৱালি তোৰ গাথা, জুমি চাওঁ শুনি চাওঁ বুকু থুকনে হাঁহিনে মুখত হুমুনিয়াম, দেখনে চকুত কতহে পাওঁ মৰম, জনাকি।